লোকসভা নিৰ্বাচন বিজেপি আৰু কংগ্ৰেছৰ মাজত সমান হ'ব পাৰিব নেকি ভাৰতীয় জনতা পাৰ্টীয়ে ফেচবুকত কোটি কোটি টকা খৰচ কৰি আছে আৰু এই দস্তাবেজখন তাৰ প্ৰমাণ কিন্তু আনহাতে কংগ্ৰেছৰ বেংক একাউণ্টবোৰ বন্ধ কৰি দিয়া হৈছে ইয়াক ব্যৱহাৰ কৰিব নোৱাৰিব বিজেপি নেতা চি আৰ পাটিলে এতিয়াও বডৰাত গৈ বিজেপিৰ কাৰ্যালয় উদ্বোধন কৰি আছে মানুহে তেওঁক প্ৰশ্ন কৰিছে ইয়াত বিদ্যালয় নাই চাহাব কিবা এটা কৰক তেওঁলোকৰ ওচৰত কোনো উত্তৰ নাই কিন্তু প্ৰথমে মই আপোনাৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰোঁ কংগ্ৰেছৰ সমস্যালৈ মই আপোনাক মনত পেলাই দিব বিচাৰোঁ যে এদিন হঠাৎ ইনকাম টেক্স বিভাগে কংগ্ৰেছৰ সকলো বেংক একাউণ্ট ফিজ কৰি দিয়ে আৰু জনাই দুইশ দহ কোটি টকা জৰিমনা দিব লাগিব তাৰপিছত কংগ্ৰেছে ইয়াৰ বিৰুদ্ধে আপীল কৰে আই টি আই টিত অৰ্থাৎ ইনকাম টেক্স এপেলেড ট্ৰিবিউনেল কিন্তু ভাৰতীয় আপীল ন্যায়াধীকৰণত আই টি আই টি হস্তক্ষেপ কৰিবলৈ অস্বীকাৰ কৰে ইয়াৰ পিছত দিল্লী উচ্চ ন্যায়ালয়লৈ যায় কিন্তু দিল্লী উচ্চ ন্যায়ালয়েও হস্তক্ষেপ কৰিবলৈ অস্বীকাৰ কৰে এতিয়া কংগ্ৰেছৰ একমাত্ৰ ভৰসা ছুপ্ৰিম ক'ৰ্ট কাইলৈ কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গে তেওঁৰ বেদনালৈ সাংবাদিকৰ আগত সাংবাদিকৰ সন্মুখলৈ আহিছিল সাংবাদিকৰ সৈতে কথা পাতিছিল আৰু কৈছিল আমাৰ দলৰ বেংক একাউণ্টবোৰ বন্ধ কৰি দিয়া হৈছে লগতে যুৱ কংগ্ৰেছ মহিলা কংগ্ৰেছ দিল্লী কংগ্ৰেছ আৰু এ আই চি চি একাউণ্টবোৰো এনেদৰে বন্ধ কৰি দিয়া হৈছে যদি এনেকৈ একাউণ্ট বন্ধ কৰা হয় তেন্তে এই নিৰ্বাচনবোৰ নিৰপেক্ষ হ'বনে মুখ্য বিৰোধী দল হৈছে কংগ্ৰেছ আৰু এতিয়া কংগ্ৰেছৰ বেংক একাউণ্টবোৰ চিল কৰা হৈছে নিৰ্বাচনৰ ঠিক আগমুহূৰ্তত আপুনি এফালে তেওঁলোকৰ বেংক একাউণ্টবোৰ চিল কৰে আৰু আনফালে প্ৰচাৰ যন্ত্ৰই কেৱল বিৰোধীক লক্ষ্য কৰে আপুনি তেওঁলোকৰ বাবে এনে পৰিস্থিতিৰ সৃষ্টি কৰিছে যাতে তেওঁলোকে নিৰ্বাচনতো প্ৰতিদ্বন্দ্বিতা নকৰে তেন্তে এই প্ৰতিযোগিতা সমান হ'ব পাৰিব নেকি আৰু আনহাতে বিজেপিয়ে কি কৰি আছে মই আপোনাক দেখুৱাই আছোঁ আপুনি এই নথি পত্ৰবোৰ চাওক আৰু এই হালধীয়া ৰঙৰ পঢ়া এই দস্তাবেজত দেখা যায় ভাৰতীয় জনতা পাৰ্টীৰ মতে যোৱা পাঁচ বছৰত ফেচবুকত ফেচবুকত বিজ্ঞাপনৰ নামত ফ'ৰ পইণ্ট ফাইভ কোটি টকা ব্যয় কৰিছে এইটো এটা ডাঙৰ সংখ্যা নহয় জানো ফ'ৰ পইণ্ট ফাইভ কোটি টকা ব্যয় কৰিছে এই সকলো ফেচবুক পেজ ক্ৰল পেজ যিবোৰ কেৱল বিৰোধী নেতাসকলৰ বিৰুদ্ধে এই পেজবিলাকত ফলোৱাৰছ সাত হাজাৰ দুই হাজাৰ তিনি হাজাৰ কিন্তু এইবোৰত কোটি কোটি টকা খৰচ কৰিছে এটা ফেচবুক পেজ যাৰ মাত্ৰ সাত হাজাৰ ফলোৱাৰছ আছে তাতে দুই কোটি টকা বিজ্ঞাপনত খৰচ কৰিছে ফেচবুকত ইয়াক মুকলিকৈ চলাই আছে মই আপোনালোকক ক'ব বিচাৰোঁ এই বোৰ কোন পেজ এইবোৰ কোন পেজ এই তথ্যবোৰ অল্ড নিউজে দিছে মই আপোনাৰ সন্মুখত উপস্থাপন কৰি আছোঁ ইয়াত নিৰমা মাতা আছে এইটো এটা প্ৰ বি জে পি পেজ ইয়াৰ একমাত্ৰ উদ্দেশ্য হৈছে মমতা বেনাৰ্জীক লক্ষ্য কৰা প্ৰে পি পেজ তাৰপিছত আছে গভাৰ্মেণ্ট মেটাৰছ ইণ্ডিয়া এইটো এটা প্ৰ বিজেপি পেজ নহয় ই এক প্ৰ বিৰোধী পেজ ওলোটা চশমা পলিটিকেল এক্সৰে মিম এক্সপ্ৰেছ এই তিনিটাৰ ট্ৰল পেজ এইটো কোনো গম্ভীৰ ৰাজনৈতিক পেজ নহয় এইবোৰ কেৱল ট্ৰল পেজ যি কেৱল বিৰোধীক অশ্লীলভাৱে লক্ষ্য কৰে আৰু আপুনি জানেনে আপুনি জানেনে তেওঁলোকৰ কিমানজন ফলোৱাৰছ আছে উল্টা চশ্মাৰ প্ৰায় সাত হাজাৰ আঠশ ফলোৱাৰছ পলিটিকেল এক্স ৰে পাঁচ হাজাৰ দুইশ নিম এক্সপ্ৰেছে সোতৰশ ফলোৱাৰছ এই লোকসকলে বিজ্ঞাপনৰ বাবে কোটি কোটি টকা খৰচ কৰি আছে কেৱল সাত হাজাৰ ফলোৱাৰছ থকা পেজত দুই কোটি টকা কেনেকৈ খৰচ কৰিব পাৰে বিজ্ঞাপনৰ নামত বিজ্ঞাপনৰ নামত এইটো স্পষ্ট যে ডাঙৰ ৰাজনৈতিক দলটো তেওঁলোকৰ পিছফালে আছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল ইয়াক অতি অৰ্থপূৰ্ণ উপায়েৰে তেওঁলোকে বিৰোধীক সমালোচনা নকৰে তেওঁলোক একেবাৰে লেতেৰাভাৱে বিৰোধীক টাৰ্গেট কৰে এতিয়া ভাৰতীয় জনতা পাৰ্টীয়ে মুকলিকৈ খৰচ কৰি আছে আৰু ইয়াত কোনো নিয়ন্ত্ৰণ নাই উদাহৰণস্বৰূপে এই ডাটা যোৱা নব্বৈ দিনৰ আপোনাৰ সন্মুখত ৰাখিছোঁ নব্বৈ দিনৰ ডা ডাটা গুগল ইলেকশ্যন বিজ্ঞাপনৰ জৰিয়তে বিজেপিয়ে প্ৰায় ত্ৰিছ কোটি টকা খৰচ কৰিছে নব্বৈ দিনত ত্ৰিছ কোটি টকা খৰচ কৰা হৈছে আৰু এফালে কংগ্ৰেছৰ বেংক একাউণ্টবোৰ ফিজ কৰা হৈছে গুগলৰ নিৰ্দেশনাবোৰ বিজেপিয়ে উলংঘন কৰিছিল যাৰ ফলত ইয়াৰ বিজ্ঞাপনবোৰ নিলম্বিত কৰা হৈছিল কিন্তু একাউণ্ট এতিয়াও চলি আছে একাউণ্ট এতিয়াও আছে সহজ হৈ গ'লে গুগলত বিজ্ঞাপনৰ বাবে কিছুমান নিৰ্দেশনা আছে বিজেপিয়ে সেই নিৰ্দেশনা উলংঘা কৰিছে আৰু গুগলৰ নিয়ম মতে যদি আপুনি নব্বৈ দিনৰ ভিতৰত তিনিবাৰ উলংঘন কৰে তেন্তে আপোনাৰ একাউণ্ট ছাছপেণ্ড কৰা দিয়া হয় আপোনাৰ একাউণ্ট ছাছপেণ্ড কৰি দিয়া হয় আপোনাৰ একাউণ্টটো নিলম্বিত হয় আপোনাৰ সন্মুখত প্ৰমাণৰ সৈতে এইটো চাওক ভাৰতীয় জনতা পাৰ্টীৰ বিজ্ঞাপনত গুগলৰ পৰা আঁতৰোৱা হৈছে আৰু এটা নহয় বহুতো দৃষ্টান্ত দেখিছে গুগলৰ নিজা নিৰ্দেশনাৱলীয়ে এইটো কয় যে যদি আপুনি নব্বৈ দিনত তিনিটা উলংঘন কৰে তেন্তে আপোনাৰ একাউণ্ট ছাছপেণ্ড কৰা হয় ভাৰতীয় জনতা পাৰ্টীৰ একাউণ্ট সুচাৰুৰূপে চলি আছে যি ক্ষমতাৰ ওপৰত প্ৰশ্ন উত্থাপন কৰে তেওঁলোকৰ পেজৰ ৰিটছ ডাউন কৰি দিয়া হয় যিসকলৰ ওচৰৰ কেৱল অশ্লীল আক্ৰমণ তেওঁলোকে কোটি কোটি টকা খৰচ কৰি আছে এই কোটি কোটি টকা ক'ৰ পৰা তেওঁলোকৰ ওচৰলৈ আহি আছে ইয়াৰ কোনো উত্তৰ নাই নিৰ্বাচন আয়োগ সম্পূৰ্ণৰূপে নীৰৱ আৰু আনহাতে প্ৰকৃত সাংবাদিকতাৰ সৈতে সম্পৰ্কিত পেজবোৰ তেওঁলোকৰ প্ৰসাৰ সমাপ্ত কৰে মই আপোনাক এটা প্ৰশ্ন সুধিব বিচাৰোঁ কি ভাৰতীয় জনতা পাৰ্টীয়ে এই শৈলীত নিৰ্বাচন জিকিব বিচাৰে কোনেও তেওঁলোকৰ কাম কাজত প্ৰশ্ন উত্থাপন কৰিব নোৱাৰে নেকি আনহাতে কংগ্ৰেছৰ বেংক একাউণ্টবোৰ ফিজ কৰা হৈছে এইবিলাক হৈ আছে নিৰপেক্ষ নিৰ্বাচনৰ নামত আৰু নিৰ্বাচন আয়োগ শুই আছে নিৰ্বাচন আয়োগৰ নিজা সমস্যা আছে অৰুণ গোৱেল চাহাব গোপনীয়তাভাৱে পদত্যাগ কৰিছে যি নিৰ্বাচন আয়ুক্ত এই প্ৰশ্নসমূহৰ উত্তৰ নাই এই প্ৰশ্নসমূহৰ কোনো উত্তৰ নাই কিয় পদত্যাগ কৰিছে কাৰণ কি তেওঁলোকে কিহৰ সৈতে অসমত হৈছিল এই প্ৰশ্ন হ'ব লাগে এতিয়া মই আপোনাক এটা ভিডিঅ' দেখুৱাম এই সময়ত যেতিয়া কংগ্ৰেছৰ বেংক একাউণ্ট চিল কৰা হৈছে চি আৰ পাটিল উপস্থিত হৈছে বডৰাত তাত তেওঁ বিজেপি কাৰ্যালয় উদ্বোধন কৰি আছে যেতিয়া কাৰ্যালয়টো উদ্বোধন কৰা হয় তেতিয়া এখন গাঁৱৰ চৰপঞ্চ উপস্থিত হয় চৰপঞ্চ আহি কয় যে আমাৰ খাটাম্বাদ এখনো স্কুল নাই আপুনি স্কুল খুলি দিয়ক তেতিয়া চি আৰ পাটিলে কয় খুলি দিম খুলি দিম বুলি কয় চাৰ পাঞ্চজনে কয় মই বহুত কমপ্লেইন কৰিছোঁ কিন্তু কোনেও মোৰ কথাত গুৰুত্ব দিয়া নাই মই বিচাৰিম সেই ভিডিঅ'টো চাওক ખટમ્બા માં બિલકુલ સ્કૂલ નથી સ્કૂલ વગર બધા થોડી વચ્ચે